হেমুৰ সপোনৰ সূৰ্যৰ মানুহ। জয় জয়তে সমবেত সুধি সমাজৰ ওচৰত মই মূৰ দুৱাইছোঁ, নমস্কাৰ জনাইছোঁ। 2021 বৰ্ষৰ জ্ঞানপীঠ সন্মান এই অকিঞ্চনলৈ আগবঢ়োৱা হৈছে। ই এক অসামান্য মানবিশিষ্ট বঁটা। মোৰ কবিতাৰ বাবে এয়া এক ওখ খাপৰ স্বীকৃতি। চাৰিওপিনে হিংসা, নিৰ্বিচাৰ নিৰ্মম নিৰ্যাতন, নিপীড়ন হত্যাৰ খবৰৰ লগত মিল নোখোৱা খবৰ এইটো। ধৰ্মান্ধৰ উন্মাদনা, ৰাজনীতিৰ দুৰ্বৃত্তায়ন, দিনে দিনে বাঢ়ি অহা পৰিৱেশ প্ৰদূষণ, অনিশ্চয়তা দৌৰাদৌৰি, ভয়ৰ মাজত মোলৈ অহা এই ভাল খবৰটোৱে মুকলিকৈ উশাহ ল'ব পাৰিছেনে? চকিয়াল নামৰ অখ্যাত গাঁওখনৰ এমূৰত থকা হাবিখনৰ পৰা হাতৰ মুঠিত জোনাকী এটালৈ তাহানিতি গুৱাহাটী ওলাইছিলোহি। অন্তৰত বিষণ্ণ এক সেউজীয়া স্তব্ধতা, সোণাৰুৰ অকণমান সোণ হালধীয়ালৈ গেজেপনি হাবি এখনৰ পৰা ওলাই আহিছিলোঁ নেঘেৰি টিঙৰ শিৱদৌল, দেওপাহাৰৰ শিলামূৰ্তিবোৰ আৰু আমাৰ গাঁৱৰ কাষেৰে বৈ যোৱা গেলাবিল নামৰ ৰূপহী নৈখনে। মোৰ মন প্ৰাণ প্ৰবাহিত কৰি নৰখা হ'লে মই আজিও এই ঠাই ওলাব নোৱাৰিলোহেঁতেন। সি খাটাং। আহক কবিতা পঢ়ো। কবিতাই অমৃতমণি, অভয়, পাৰাপাৰহীন প্ৰেমৰ মাজত, অনাবিল সৌন্দৰ্যৰ মাজত নগ্ন হওক, মগ্ন হওক, স্তব্ধ হওক, মুক্ত কৰক মন আৰু হৃদয়ক, আৰু আপুনি নিজেই হৈ উঠক এটা কবিতা। আহক অনুভৱ কৰোঁ মনৰ ভিতৰত ৰঙা হালধীয়া ফুলবোৰ ফুলি উঠা, এটা শংখৰ ভিতৰত এটা শংখ বাজি উঠা। অনুভৱ কৰোঁ মানুহ মুক্ত, জীৱন সুন্দৰ, জুই সুন্দৰ, পানী সুন্দৰ, উইচিৰিঙাৰ মাতটো সুন্দৰ, টিপচী চৰাইটো সুন্দৰ, সুন্দৰ মানুহৰ মৃত্যু। মই এক অসমীয়া, মোৰ কবিতাৰ ভাষা অসমীয়া, তাৰ মাজেৰেই মই বিশ্বমন, হৃদয় আৰু প্ৰাণৰ সৈতে যুক্ত হৈ থাকোঁ। দেশ কাল ভাষাৰ সীমা চেৰাই গৈ পোৱা মুকুতিৰ স্নিগ্ধ আনন্দত লালিত মোৰ কল্পনা। আৰু এয়াই আছিল কাব্যৰ্ষীয়ে জ্ঞানপীঠ সন্মান গ্ৰহণ কৰি দিয়া ভাষণৰ কিয়দাংশ। ভাষণৰ মাজেৰেই যেন কবি নীলমণি ফুকনে কৈ গৈছিল কবি মনৰ বহু কথা। ব্যুৰ' ৰিপোৰ্ট, প্ৰাগ নিউজ।